নমস্কাৰ সকলোকে জনাইছো লাৰ্নিং কিউবলৈ স্বাগতম CTET 2025 পৰীক্ষাটো অনুষ্ঠিত হ'বই সেইকাৰণে চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি সেকশনৰ 500টা বছা MCQ লৈ আমি এটা সিৰিজ আৰম্ভ কৰিব লৈছো ইউটিউবৰ জৰিয়তে গতিকে আহক আৰম্ভ কৰো আৰম্ভ কৰাৰ আগত আজি হ'ব প্ৰথমটো ভিডিঅ' চেনেলটো সাবস্ক্ৰাইব কৰি লওক এই সিৰিজটোৰ বাকি কেইটা ভিডিঅ' পাই থাকিব প্ৰিপাৰেচনত আপোনালোকৰ সহায় হ'ব লগতে লাৰ্নিং কিউবৰ হোৱাটছএপ গ্ৰুপ জয়েন কৰি ল'ব হোৱাটছএপ গ্ৰুপৰ থ্ৰুদিও আমি কানেক্টেড হৈ থাকিব পাৰিম আৰম্ভ কৰিব লৈছো আজিৰ প্ৰেক্টিস সেশন MCQ প্ৰেক্টিস সেশন এতিয়া CTETৰ সিলেবাসখন যদি চকু ফুৰাই তাত দেখিব প্ৰথম তিনটা টপিক এই তিনটা টপিক থাকিব কনসেপ্ট অফ ডেভেলপমেন্ট এণ্ড ইটস ৰিলেশনশিপ উইথ লাৰ্নিং লগতে প্ৰিন্সিপলছ অফ ডেভেলপমেন্ট আৰু ইনফ্লুয়েন্স অফ হেৰিডিটি এণ্ড এনভাইৰনমেন্ট সো আজিৰ ভিডিঅ'টো প্ৰথমটো ভিডিঅ'ৰ জৰিয়তে আমি বেসিক্যালি এই তিনটা টপিকৰ পৰা MCQ আনিবলৈ চেষ্টা কৰিছো গতিকে আহক আমি আৰম্ভ কৰো লগতে লাৰ্নিং কিউবৰ এপত বিভিন্ন ধৰণৰ CTET ৰিলেটেড কোৰ্सेस উপলব্ধ অকল পেডাগজিৰ কোৰ্স ল'ব পাৰে বা সম্পূৰ্ণ LPৰ কোৰ্স ল'ব পাৰে তেনে ধৰণৰ উপলব্ধ ইয়াত আপোনালোকে ভিডিঅ' কোৰ্সৰ জৰিয়তে মই ইয়াত কিছু ভিডিঅ' দেখুৱাই দিছো এনেকৈ ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ থিওৰি পঢ়িবলৈ পাব লগতে প্ৰেক্টিস কোৱেশ্চন থাকিব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন থাকিব এটা কমপ্লিট প্ৰিপাৰেচনৰ কাৰণে এইটো বস্তু আসলতে জৰুৰী হয় সেইকাৰণে লাৰ্নিং কিউবৰ আপোনালোকে এপ ডাউনলোড কৰি ফেলে চাব পাৰে ঠিক আছে বাকি যি নহওক আমি আৰম্ভ কৰিছো আৰু যদি কিবা অসুবিধা পায় বা কোৰ্স ৰিলেটেড কিবা কোৱেৰি থাকে আপোনালোকে এই নাম্বাৰটোত হোৱাটছএপ কৰিব পাৰিব আৰম্ভ কৰিছো সো প্ৰথম প্ৰশ্নলৈকে আহিছো আমি এসাৰশন ৰিজন টাইপ প্ৰশ্ন বহুত সুধা দেখা যায় আজিকালি আগত ইমান নুসুধিছিল আজিৰ পৰা 4 বছৰ 5 বছৰ আগত ইমান নাছিল কিন্তু আজিকালি এই ধৰণৰ প্ৰশ্ন থাকেই ঠিক আছে সো আমি আৰম্ভ কৰিছো প্ৰথম স্টেটমেন্টত কি কৈছে এসাৰশনটোত যে while some students start babbling and uttering two-word sentences at 12 months so যদি আমি stages of development খিনি পঢ়ো তাত আমি গম পাও যে ইনফেন্সি স্টেজত around 12 month বা around 1 year বাবলিং ওয়ার্ডটো স্টার্ট হৈ যায় বাবলিং মানে যেটো অস্পষ্ট বাচ্চাবোৰে যেটো শব্দ কয় ল্যাঙ্গুৱেজ ডেভেলপমেন্টৰ একদম ফাৰ্স্ট স্টেজ এটো অস্পষ্ট শব্দ কিছুমান কয় সো 12 মাহৰ আশপাশত বা এবছৰৰ আশপাশত চিলড্ৰেনে তেনে ধৰণৰ ওয়ার্ড কিছুমান ক'বলৈ আৰম্ভ কৰে এটা দুটা ওয়ার্ড কয় ঠিক আছে কিন্তু লগতে কৈছে others don't do this till they are 20 months old কিছুমানে তো 12 মাহত হৈ যায় ঠিক আছে as expected but কিছুমান 20 মাহলৈকেও এনে ধৰণৰ ওয়াৰ্ডবোৰ বা ল্যাঙ্গুৱেজ ডেভেলপমেন্টৰ তেওঁলোকৰ 20 মাহলৈকেও নহয় গৈ ঠিক আছে হেতু স্টেটমেন্ট দিছে সো দিস ইজ ট্ৰু অৰ ফলস দিস স্টেটমেন্ট ইজ ট্ৰু why কাৰণ আমি ইন্ডিভিজুৱেল ডিফাৰেন্সৰ কথা জানো যে 12 মাহত ল্যাঙ্গুৱেজ ডেভেলপমেন্ট স্টাৰ্ট হয় বুলি আমি গম পালো বাট ইটস নট ইউনিভাৰ্সাল ফৰ অল কিছুমানৰ ডেভেলপমেন্টটো অকনমান দেৰিকৈ হ'ব পাৰে ঠিক আছে সো স্টেটমেন্ট ইজ ট্ৰু কিছুমানৰ দেৰিকে মানে 20 মাহৰ আশপাশত হ'ব পাৰে ৰিজন কি দিছে চাও যে development milestones are only suggestive and development of individual children can be quite varied so reason is also true why reason is true কি কৈছে যে developmental milestone আমি যে ভাগ কৰি দিও ইমান বছৰত অমুক বস্তুটো শিকিব লাগিব ইমান বছৰত চিলড্ৰেনে এনেকুৱা কাম এটা কৰিব পৰা হ'ব লাগিব সেই মাইলস্টোনবোৰ সাজেস্টিভ হয় সেইবোৰ একদম পিন পইণ্ট নহয় যে 6 বছৰৰ আশপাশে এইখিনি কথা শিকিব লাগে দ্যাট সাজেস্টিভ কিন্তু চিলড্ৰেন ওয়াইজ ইন্ডিভিজুৱেল ডিফাৰেন্স থাকিব পাৰে এটো ভেৰি কৰিব পাৰে সো ৰিজন ইজ অলসো ট্ৰু আৰু ৰিজন ইজ কাৰেক্ট এক্সপ্লেনেশ্যন অফ দ্য assertion অফ দ্য above statement ঠিক আছে সো কোনটো অপশন রাইট হৈ যাব আমি যদি চাও অপশন 3 ইজ দ্য রাইট আনসার both A and R are true and R is the correct explanation of A clear নেক্সট প্ৰশ্নৰ ফালে আমি আগবাঢ়িম এতিয়া যেতিয়া প্ৰশ্ন এটা দেখা পায় প্ৰথমতে সদায় নিজে কৰিবলৈ ট্ৰাই কৰিব তাৰ পিছত আৰু যদি নিজে পাৰি আছে ধুনিয়াকে স্পিডটো বঢ়াই কিনে আগুৱাই যাব পাৰে আৰু যদি নিজে যোনটো কোৱেশ্চনত নিজে পাৰা নাই সেইটো কোৱেশ্চন কি কৰিব এক্সপ্লেনেশ্যনটো শুনি ল'ব পাৰে ঠিক আছে বাট অলৱেজ ফাৰ্স্ট নিজে ট্ৰাই কৰাটো উচিত সো সেকেন্ড প্ৰশ্নলৈকে আমি আহিছো which of the following statement about development is correct ডেভেলপমেন্টৰ চাইল্ড ডেভেলপমেন্টৰ কথা কৈছে কোনটো কাৰেক্ট হয় বুলি কৈছে প্ৰথমটো কৈছে proceeds from specific to general this is wrong কাৰণ প্ৰিন্সিপল অফ ডেভেলপমেন্ট টপিকটো যদি আমি পঢ়ো আমি এটা কভাৰ কৰা আছে প্ৰিন্সিপল অফ ডেভেলপমেন্ট টপিকটো যদি আমি পঢ়ো গম পাও যে জেনাৰেল টু স্পেসিফিক হয় স্পেসিফিক টু জেনাৰেল নহয় ঠিক আছে নেক্সট কৈছে different aspects of development are independent of each other এটোও এটা ভুল বিভিন্ন যেনেকৈ ডেভেলপমেন্টৰ এসপেক্ট আছে ফিজিক্যাল ডেভেলপমেন্ট কগনিটিভ ডেভেলপমেন্ট ইমোশনাল সোশ্যাল এইবিলাক এটা আনটোৰ লগত ৰিলেটেড হয় ঠিক আছে কেনেকৈ ৰিলেটেড আমি যদি
ভাবিব যাওঁ এতিয়া ধৰি লৈছো যে চাইকেল চলোৱা এক্টিভিটিটো চাইকেল চলাওঁতে মোৰ ব্ৰেইনেও এটা সিগনেল দিব লাগিব লগতে মোৰ যিখিনি মোটৰ ডেভেলপমেন্ট আছে সঞ্চালন আছে গতি সঞ্চালন হাত ভৰিৰ সঞ্চালন সেইখিনিৰ মাজত এটা কোঅৰ্ডিনেশ্যন এষ্টাব্লিছ হ'ব লাগিব মানে ইয়াত ফিজিকেল ডেভেলপমেন্ট লগত মেণ্টেল ডেভেলপমেন্ট যাক আমি কগনিটিভ বুলি কওঁ একেলগে কাম কৰি আছে সো এইবিলাক এটা আনটোৰ লগত ৰিলেটেড হয় ঠিক আছে ইয়াত কৈছে ইণ্ডিপেণ্ডেণ্ট অফ ইচ আদাৰ হুইচ ইজ নট ট্ৰু কৈছে ডেভেলপমেন্ট ইজ এ ডিছকণ্টিনিউৱাছ প্ৰচেছ সো কণ্টিনিউৱাছ ডেভেলপমেন্ট এণ্ড ডিছকণ্টিনিউৱাছ ডেভেলপমেন্ট বুলি আছে কিবা এটা কথা আমি নেক্সট স্লাইডত ধুনীয়াকৈ পঢ়ি ল'ম ডেভেলপমেন্ট ইজ এ ডিছকণ্টিনিউৱাছ প্ৰচেছ একবাৰ আমি ৰাখি থৈছোঁ নেক্সটটো কৈছে ডেভেলপমেন্ট অকাৰ্ছ ইন স্পাইৰেল মেনাৰ নট লিনিয়াৰ সো দিছ ইজ ট্ৰু আমি প্ৰিন্সিপল অফ ডেভেলপমেন্টত পঢ়িছোঁ স্পাইৰেল ভাৰ্চেছ লিনিয়াৰ ডেভেলপমেন্টটো কেনেকুৱা হয় স্পাইৰেল হয় স্পাইৰেল মানে কি দুটা আছে এটা হৈছে লিনিয়াৰ ডেভেলপমেন্টটো লিনিয়াৰ নহয় ডেভেলপমেন্টটো কেনেকুৱা হয় স্পাইৰেল হয় লিনিয়াৰ মানে কি ডেভেলপমেন্টৰ ৰেট অফ ডেভেলপমেন্ট সদায় বাঢ়ি গৈ আছে ধুনীয়াকৈ ঠিক আছে বাট একচুৱেলি কি হয় কেতিয়াবা ডেভেলপমেন্ট বাঢ়িব ৰেট অফ ডেভেলপমেন্টৰ কথা কৈছোঁ কেতিয়াবা ৰেট অফ ডেভেলপমেন্ট কমিব এগেইন কেতিয়াবা ৰেট অফ ডেভেলপমেন্ট বাঢ়িব কেতিয়াবা এগেইন ৰেট অফ ডেভেলপমেন্ট কমি আহিব সি কনষ্টেণ্ট নহয় সেইকাৰণে ডেভেলপমেন্ট অকাৰ্ছ ইন এ স্পাইৰেল মেনাৰ বুলি কৈছে নট লিনিয়াৰ দিছ ইজ ট্ৰু ডেভেলপমেন্ট ইজ এ ডিছকণ্টিনিউৱাছ প্ৰচেছ বুলি কৈছে এইটোৰ বিষয়ে আমি অলপমান পঢ়ি লওঁ ঠিক আছে কণ্টিনিউৱাছ এণ্ড ডিছকণ্টিনিউৱাছ ডেভেলপমেন্ট কি হয় এতিয়া যদি ডেভেলপমেন্ট এটা একদম স্মুথলি আগবাঢ়ি গৈ থাকে ঠিক আছে লাহে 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 ডেভেলপ হৈ আছে মাজত ক'তো ব্ৰেক অহা নাই ধুনীয়াকৈ ডেভেলপ হৈ গৈ আছে মাজত ক'তো ব্ৰেক অহা নাই ঠিক আছে এইটো ব্ৰেক নাই অহা তেতিয়াহ'লে সি কি হ'ব সি এটা কণ্টিনিউৱাছ ডেভেলপমেণ্ট হ'ব লাহে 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 শিকি আছে ডেভেলপ হৈ আছে দিছ ইজ কণ্টিনিউৱাছ কিন্তু যদি ব্ৰেক হৈ ফেলে ডেভেলপমেণ্ট হৈছে ইন ষ্টেজেছ ডেভেলপমেণ্ট যদি কিহত হৈছে ইন ষ্টেজেছ ঠিক আছে তেতিয়াহ'লে তাক ক'ব ডিছকণ্টিনিউৱাছ ডেভেলপমেণ্ট ষ্টেজ ৱাইজ বোলে ইনফেঞ্চি কেঁচুৱাকাল এটা থাকিল আৰ্লি চাইল্ডহুড ঠিক আছে লেটাৰ চাইল্ডহুড তাৰপিছত আহিল এডোলেচেঞ্চ এই ষ্টেজকেইটা যদি একদম ৰিজিড হয় যে অমুকৰ পৰা অমুকলৈকে ইনফেঞ্চি হ'বই লাগিব তাৰপিছত অমুক বছৰৰ পৰা অমুক বছৰলৈকে আৰ্লি চাইল্ডহুড হ'বই লাগিব তাৰপিছত অমুক বছৰৰ পৰা অমুক বছৰ লেটাৰ চাইল্ডহুড হ'বই লাগিব নেক্সট এডোলেচেঞ্চ হ'বই লাগিব এনেকৈ যদি ৰিজিডকৈ আমি যদি ছেপাৰেশ্যন বাউণ্ডেৰী ছেপাৰেশ্যন কৰি পেলাই ষ্টেজৰ কথা কওঁ সেইটো ডেভেলপমেণ্ট হৈ যায় আমাৰ ডিছকণ্টিনিউৱাছ ডেভেলপমেণ্ট ঠিক আছে চ' দুইটাই আছে কিছুমানৰ মতে কিছুমান চাইকলজিষ্টৰ মতে ষ্টেজেছ অফ ডেভেলপমেণ্টক তেওঁলোকে বেছিকৈ ফ'কাছ কৰে ফৰ এক্সাম্পল পিয়াজে তেওঁৰ নামটো আপোনালোকে শুনি থাকিব ঠিক আছে জিন পিয়াজে চ' জিন পিয়াজে যদি আমি নামটো পাওঁ তেওঁ কি ছাপৰ্ট কৰে তেওঁ ডিছকণ্টিনিউৱাছ ডেভেলপমেণ্ট ছাপৰ্ট কৰে ঠিক আছে লগতে লে ভাইগটস্কি বুলি এজন আছে এওঁলোকৰ বিষয়ে আমি পিছত আৰু ডিটেইলছত পঢ়িম লে ভাইগটস্কিয়ে কোনটো ছাপৰ্ট কৰে লে ভাইগটস্কিয়ে কণ্টিনিউৱাছ ডেভেলপমেণ্ট ছাপৰ্ট কৰে ঠিক আছে চ' ডিছকণ্টিনিউৱাছ ডেভেলপমেণ্ট বুজি পালোঁ যদি ষ্টেজ ৱাইজ হয় সেইটো ডিছকণ্টিনিউৱাছ ডেভেলপমেণ্ট এতিয়া দুয়োটা ডেভেলপমেণ্টৰ কনচেপ্ট আছে যদিও বেছিকৈ কাৰ ফালে ঢাল খায় পাল্লাটো কাৰ ফালে ভাৰী থাকে কণ্টিনিউৱাছ ডেভেলপমেণ্টৰ ফালে পাল্লাটো বেছিকৈ ভাৰী থাকে ঠিক আছে আৰু যিসকলে ষ্টেজেছ অফ ডেভেলপমেণ্ট দিছেও তেওঁলোকেও লগতে এটা কথা কৈ থৈ দিয়ে যে এই যিটো বাউণ্ডেৰী যে ইমান বছৰত ইনফেঞ্চিৰ পৰা আৰ্লি চাইল্ডহুডত যাব ইমান এটা বছৰত আৰ্লি চাইল্ডহুডৰ পৰা এডোলেচেঞ্চত যাব এই বাউণ্ডেৰীটো কোনো স্পেচিফিক নহয় সি এটা ৰেঞ্জত থাকে সি ফিক্স হৈ নাথাকে সি কিহত থাকে সি এটা ৰেঞ্জত থাকে ঠিক আছে ৰেঞ্জত কিছুমানৰ কাৰণে যদি 11 বছৰত এডোলেচেঞ্চত আহি যায় কিছুমানে 12 বছৰত আহিব কিছুমানে হয়তো 10 বা 10.5 বছৰতো আহিব পাৰে এটা ৰেঞ্জত থাকিব বুজি পাইছোঁ ঠিক আছে চ' ছেপাৰেট বাউণ্ডেৰী হিচাপে ষ্টেজ ডিভাইড কৰিলে সি সদায় ডিছকণ্টিনিউৱাছত আহিব ক্লিয়াৰ হৈছে বাট পাল্লা ভাৰী কাৰ থাকে দুইটা ডেভেলপমেণ্ট আছে যদিও কণ্টিনিউৱাছৰ থাকে লে ভাইগটস্কি কি ছাপৰ্ট কৰে কণ্টিনিউৱাছ ডেভেলপমেণ্ট ছাপৰ্ট কৰে অলপ আমি বুজি পাই গ'লোঁ ইয়াত কি আছিল যে ডেভেলপমেণ্ট ইজ এ ডিছকণ্টিনিউৱাছ প্ৰচেছ বুলি কৈছে আমি কৈছোঁ ন পাল্লা ভাৰী কাৰ ফালে আছিল কণ্টিনিউৱাছৰ ফালে আছিল গতিকে ইয়াতকৈও এটা ভাল যিহেতু আমাৰ স্পেচিফিক আনচাৰ আছে অপশ্যন 4 সেইকাৰণে আমি ইয়াক মানি নলওঁ কেতিয়াবা হয়তো মানি ল'ব লগা হ'বও পাৰে কুৱেশ্যন চালে আমি গম পাম নেক্সট প্ৰশ্নৰ ফালে আগবাঢ়িছোঁ এছাৰশ্যনত কি কৈছে ডিউৰিং এডোলেচেঞ্চ the pressure to conform gender expectations and follow conventions of femininity and masculinity increases adolescence period কোনটো period যেটো আমাৰ কৈশোৰ কাল বুলি কওঁ that is adolescence এই পিৰিয়ডটোত কি হয় এটা প্ৰেছাৰ থাকে to follow conventions of femininity and masculinity ছোৱালী যদি হয় তাই যিখিনি সোসাইটিয়ে বান্ধি দিয়া ছোৱালীৰ যিখিনি ধৰণ তেনেধৰণে চলিবলৈ বা ল'ৰা যদি হয় মেস্কুলিন হিচাপে ছোৱালী হ'লে ফেমিনিন হিচাপে চলিবলৈ এটা প্ৰেছাৰ এটা বিল্ড আপ হৈ যায়
বা নিজৰ ওপৰত এটা প্ৰেছাৰ থাকে ল'ৰাবোৰো ঠিক তেনেকে মেইনটেইন কৰি চলে যাতে পটককে এটা কোনেও কৈ নিদিয়ক যে ছোৱালীৰ নিচিনা কিয় বিহেভ কৰিছ ঠিক আছে সেই বস্তুটো মেইনটেইন কৰাৰ এটা কি থাকে তেওঁলোকৰ এটা প্ৰেছাৰ এটা আহি যায় ইজ দিছ ট্ৰু ইট ইজ ট্ৰু ঠিক আছে ইট ইজ ট্ৰু এতিয়া নেক্সট ষ্টেটমেণ্টটো আমি চাম ৰিজন কি কৈছে যে জেণ্ডাৰ এণ্ড জেণ্ডাৰ ৰোলছ আৰ ডিটাৰমাইণ্ড বায়'লজিকেলি এতিয়া জেণ্ডাৰ মানে আমি গম পালো ন থুলমূলকে কি কওঁ যে ল'ৰাৰ নিচিনা বা ছোৱালীৰ নিচিনা দেট ইজ জেণ্ডাৰ অ'কে ইজ দিছ বায়'লজিকেলি এইটো বায়'লজিকেলি ডিটাৰমাইন হয় জানো এতিয়া দুটা টাৰ্ম আমি শিকিম এটা হৈছে ছেক্স আনটো এটা হৈছে জেণ্ডাৰ ঠিক আছে আনটো জেণ্ডাৰ এতিয়া যদি আমি ছেক্স বুলি কওঁ তাতে মেল বা ফিমেল আহি যাব মেল বা ফিমেল দিছ ইজ ডিটাৰমাইণ্ড বায়'লজিকেলি ৱেডাৰ ইট ইজ মেল অৰ ফিমেল এইটো বায়'লজিকেলি ডিটাৰমাইন হয় ইয়াৰ ওপৰত আমি একো কৰিব নোৱাৰোঁ বাট জেণ্ডাৰ ল'ৰা নে ছোৱালী জেণ্ডাৰ ইজ এ ছ'চিয়েল ৰোল ল'ৰা এজনে ল'ৰাৰ নিচিনা বিহেভ কৰিব লাগিব ছোৱালী এজনে ছোৱালীৰ নিচিনা বিহেভ কৰিব লাগিব ছোৱালীৰ কামবোৰ অমুক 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 হ'ব ল'ৰাৰ কামবোৰ অমুক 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 হ'ব কোনে নিৰ্ধাৰণ কৰিছে ছ'চাইটিয়ে ঠিক আছে এইটো কোনে নিৰ্ধাৰণ কৰিছে ছ'চাইটি সেইকাৰণে জেণ্ডাৰ কি বুলি কোৱা হয় জেণ্ডাৰ ইজ এ ছ'চিয়েল কনষ্ট্ৰাক্ট ছেক্স বুলি ক'লে বায়'লজিকেল ন' প্ৰব্লেম বাট জেণ্ডাৰ বুলি ক'লে ইট ইজ এ ছ'চিয়েল কনষ্ট্ৰাক্ট আৰু এই ছ'চিয়েল কনষ্ট্ৰাক্টটো কালচাৰ ৱাইজ বেলেগ বেলেগ আমাৰ ইয়াতে ল'ৰাৰ ৰোল যিটো ছোৱালীৰ ৰোল যিটো আমি যদি এখন বেলেগ ষ্টেটত চাওঁ নাগালেণ্ডত চাওঁ বা মেঘালয়ত চাওঁ তাত কিছু হ'লেও আমি বেলেগ পাম ল'ৰা আৰু ছোৱালীৰ ৰোলটো বুজি পাইছোঁ দেট ইজ জেণ্ডাৰ এণ্ড ইট ইজ এ ছ'চিয়েল কনষ্ট্ৰাক্ট ইট ইজ নট বায়'লজিকেল ছেক্স বুলি ক'লেহে বায়'লজিকেল চ' দিছ ইজ ফল্ছ ক্লিয়াৰ চ' ফাৰ্ষ্ট ওৱান ইজ ট্ৰু ছেকেণ্ড ওৱান ইজ ফল্ছ কোনটো কাৰেক্ট হৈ যাব অপশ্যন 3 এ ইজ ট্ৰু বাট আৰ ইজ ফল্ছ ক্লিয়াৰ হৈছে নেক্সট প্ৰশ্নৰ ফালে আমি আগবাঢ়িব যাওঁ ঠিক আছে এট হুইচ এজ can children engage in word play like jokes riddles that involve a play on words কোনটো ষ্টেজত বা কোনটো বছৰত word play is শব্দৰ কিছু খেলিব পৰা হয় তাত এংগেজ হ'ব পৰা হয় যেনে শব্দ শৃংখল তেনেকুৱা খেল আছে সেইবোৰত ঠিক আছে বা জোকস ভাল পোৱা হয় জোকস কেতিয়া ভাল পাব জোকসটো বুজি পাব লাগিব সাঁথৰ ভাল পোৱা হয় ৰিডলছ সাঁথৰ কেতিয়া ভাল পাব সি বুজি পাব লাগিব সি বুজি পাব লাগিব মানে তাৰ মাজত কি আহিব লাগিব তাৰ মাজত আহিব লাগিব লজিকেল থিংকিং তাৰ মাজত কি আহিব লাগিব লজিকেল থিংকিং আহিব লাগিব ঠিক আছে ৰিজনিং কেপাচিটি আহিব লাগিব তাৰ মাজত সি বুজি পোৱা কেপাচিটি আহিব লাগিব এতিয়া যদি আমি ষ্টেজেছ অফ ডেভেলপমেণ্টখিনি ভালদৰে অধ্যয়ন কৰোঁ আমি কি দেখোঁ যে লজিকেল থিংকিং কেতিয়া ডেভেলপ হয় লজিকেল থিংকিং ডেভেলপ হয় লেটাৰ চাইল্ডহুডত কেতিয়া ডেভেলপ হয় বোলে লেটাৰ চাইল্ডহুডত ডেভেলপ হয় ঠিক আছে চ' লেটাৰ চাইল্ডহুড কেতিয়াৰ পৰা ষ্টাৰ্ট হয় লেটাৰ চাইল্ডহুড ষ্টাৰ্ট হয় 6 ইয়াৰ্ছৰ পৰা ঠিক আছে 6 ইয়াৰ্ছৰ পৰা অলমষ্ট 12 বছৰলৈকে চলে কিছুমানৰ মতে 11 বছৰলৈকে চলে ঠিক আছে 6 বছৰমানৰ পৰা ষ্টাৰ্ট হৈ যায় লজিকেল থিংকিং তেতিয়াহে লজিকেল থিংকিং যেতিয়া ডেভেলপ হ'ব তেতিয়াহে এইবিলাক জোকস ৰিডলছ এইবিলাক বুজি পোৱা হ'ব তো লেটাৰ চাইল্ডহুডত বাচ্চা এটা এতিয়া যিকেইটা অপশ্যন দিছে তাৰে লেটাৰ চাইল্ডহুড কোনটোত পৰিব 1 ইয়াৰটোত নপৰে 1 ইয়াৰ ইনফেন্সি 3 ইয়াৰ্ছ হ'লে আৰ্লি চাইল্ডহুড হ'ব 7 ইয়াৰ্ছটো ক'ত পৰি যাব লেটাৰ চাইল্ডহুড চ' 7 ইয়াৰ্ছৰ বাচ্চা এটাই এইবিলাকত এংগেজ হ'ব পাৰিব জোকস ৰিডলছ ৱৰ্ড প্লে আৰু সৰু সুৰা মেথমেটিকেল অপাৰেশ্যন অলছ' যোনবোৰত লজিক খাটে ঠিক আছে নেক্সট আগবাঢ়িছোঁ অ'কে ইয়াত ভাগ কৰি দিয়া আছে আৰ্লি চাইল্ডহুড 2 পৰা 6 বছৰ তাত লেংগুৱেজ ডেভেলপমেণ্ট খুব ফাষ্ট হয় ইমেজিনেশ্যন কৰিব পৰা হয় ঠিক আছে বেছিক মটৰ স্কিল ডেভেলপ হয় আৰু লগতে তেওঁলোকৰ থটছ কেনে থাকে ইগ'চেন্ট্ৰিক থটছ থাকে এই আৰ্লি চাইল্ডহুডত থটছবোৰ ইগ'চেন্ট্ৰিক অকল নিজৰটোহে ভাবে ঠিক আছে ছেল্ফ চেণ্টাৰ্ড দোকানত গৈছে গাড়ী এখন দেখিছে তাক গাড়ীখন লাগিবই সি বেলেগৰ কথা চিন্তা নকৰে যে গাড়ীখন দিব পাৰিব নোৱাৰিব কি চাৰ্কামষ্টেঞ্চ আছে নাই বাট তাক লাগে মানে লাগে সি জেদ কৰিব দেট ইজ ইগ'চেন্ট্ৰিক পিছত যেতিয়া লেটাৰ চাইল্ডহুড বা মিডিল চাইল্ডহুডৰ কথা আমি পাওঁ তেতিয়া লজিকেল থিংকিং ডেভেলপ হয় লগতে লজিকেল থিংকিঙৰ লগত এই সময়ছোৱাত গেম খেলিব পৰা হয় বা কিয় গেম খেলিব পৰা হয় কাৰণ গেমৰ যিখিনি ৰুলছ আছে ৰুলছখিনি বুজি পোৱা হয় সেইকাৰণে গেম খেলিব পৰা হয় লেটাৰ চাইল্ডহুডত গেম এজ বুলিও কয় গেং এজ বুলি কয় ঠিক আছে ছ'চিয়েল স্কিল ডেভেলপ হয় কাৰণ স্কুলত যায় এইখিনি সময়ছোৱাত সমনীয়া লগ পায় পিয়াৰ ইনফ্লুৱেঞ্চ পিয়াৰ মানে সমনীয়াখিনি লগতে মৰেলিটি ডেভেলপ হয় মৰেল কোনটো কি কৰা উচিত কি কৰা অনুচিত সেইবোৰ বস্তু বুজি পোৱা হয় এইখিনি সময়ছোৱাত বাট আৰ্লি চাইল্ডহুডত সেইবোৰ বুজি নাপায় ঠিক আছে ষ্টেজেছ অফ ডেভেলপমেণ্টৰ অলপমান থুলমূল কথা অ'কে ইন আৰ্লি চাইল্ডহুড গ্ৰ'থ ষ্টেজেছ অফ ডেভেলপমেণ্ট যদি আমি পঢ়োঁ এগেইন কি পোৱা গৈছে তাতে যে
আৰ্লি চাইল্ডহুডত মানে 2 পৰা 6 বছৰত এইখিনি সময়ছোৱাত ফিজিক্যাল ডেভেলপমেন্ট কি হয় ফাস্ট হয় ফিজিক্যাল ডেভেলপমেন্ট ভেরি ফাস্ট এন্ড ৰেপিড হ'ব ভেরি ফাস্ট এন্ড ৰেপিড অলপ আগত আমি চালো তেওঁলোকৰ থিংকিং কেনেকুৱা থাকে এইখিনি সময়ছোৱাত তেওঁলোকৰ থিংকিং থাকে ইগোসেন্ট্ৰিক নিজৰটোহে ভাবে হ'ব ইগোসেন্ট্ৰিক থাকে while in middle childhood মানে later childhoodৰ কথা কৈছে middle childhoodত আকৌ কি হয় middle childhood মানে আমি ধৰিব পাৰো 6 পৰা 12 বছৰ গ্ৰোথ কেনেকুৱা হৈ যায় গ্ৰোথটো অকনমান স্লো হৈ যায় গ্ৰোথ মানে ফিজিক্যাল গ্ৰোথ এইখিনি সময়ছোৱাত অলপ স্লো হৈ যায় কিন্তু থিংকিংত কি হয় থিংকিংত আকৌ লজিক্যাল থিংকিং ডেভেলপ হৈ যায় কগনিটিভ ডেভেলপমেন্ট ফাস্ট হৈ যায় ক্লিয়াৰ হৈছে সো এইখিনি নলেজৰ পৰা যদি আমি অপচনত বিচাৰো আমি কি পাম ফিজিক্যাল ডেভেলপমেন্ট ফাস্ট এন্ড ৰেপিড ফাস্ট ইয়াতো স্লো হৈছে সো দিস ইজ নট আনসার এটো স্টেডি বুলি কৈছে স্টেডি মানে আমি ফাস্ট বুলি ধৰিব পাৰো স্টেডি থিংকিং কেনেকুৱা ইগোসেন্ট্ৰিক ঠিক আছে ইগোসেন্ট্ৰিক স্টেডি সামহাট ইগোসেন্ট্ৰিক হ'ব আৰু while middle childhood growth কেনেকুৱা স্লো হয় থিংকিং কেনেকুৱা middle childhood লজিক্যাল হয় সো অপশন 2 ইজ দা ৰাইট আনসার ক্লিয়ার এনেকে আমি আগবাঢ়িব লাগিব নেক্সট which of the following is a gross motor skill আমি দুটা ধৰণৰ motor skill পঢ়ো এটা হৈছে gross motor skill আনটো হৈছে fine motor skill আমাক সুধিছে gross motor skill কি হয় এতিয়া কেনেকৈ বুজিম যোনে কোনবাই যদি ডাইৰেক্ট এমসিকিউ চাব আহিছে ফাইন মোটৰ স্কিল কোনবিলাক যোনবিলাকত আমাৰ নিখুঁত লাগে স্কিলটো যেনেকৈ আমি পেইণ্টিং কৰিম ঠিক আছে পেইণ্টিঙত আমি ধুনীয়াকৈ একদম নিখুঁতভাৱে আঁকিব লাগিব বস্তুটো ঠিক আছে দিছ ইজ ফাইন মোটৰ স্কিল বা আমি বুটামটো মাৰোঁতে আমাৰ নিখুঁতভাৱে মাৰিব লাগিব নহ'লে শ্লিপ হৈ যাব এইবিলাক ফাইন মোটৰ স্কিল গ্ৰছ মোটৰ স্কিল কোনবিলাক যেনেকৈ এনেই নৰ্মেলি আমি খোজ কাঢ়িছোঁ ৱাকিং ঠিক আছে ৰানিং এইবোৰ কি এইবোৰ ক'ত পৰিছে এইবোৰ গ্ৰছ মোটৰ স্কিলত পৰিছে য'ত ডাঙৰ মাসেলবোৰ ইনভলভ হয় হ'ব ঠিক আছে সো নিটিং মানে কি উলগুঠা নেক্সট হৈছে সুইমিংটো ক'ত আহি যাব গ্ৰছ মোটৰ স্কিলত আহি যাব নিটিং মানে উলগুঠা উলটো যেতিয়া আমি গুঠিম দুডাল এনেকুৱা কাটা দি কেনে তাত আমি কি কৰিম ধুনীয়াকৈ নিখুঁতভাৱে গুঠিম ফুল তুলিম নিখুঁতভাৱে কৰিম কামবোৰ ঠিক আছে তো সেইবোৰ ফাইন মোটৰ স্কিলত আহিব গ্ৰছত নাহে সুইমিংটো গ্ৰছত আহি যাব কাটিং এলং দ্য আউটলাইন অফ এ চাৰ্কল অন এ পেপাৰ এখন পেপাৰৰ এনেকৈ গোলকৈ পেপাৰ এখনৰ পৰা চাৰ্কল এটা কাটি ওলোৱাটো ইয়াতেও কি লাগিব নিখুঁত স্কিল লাগিব ফাইন মোটৰ স্কিল লাগিব ৰেক্টেংগল এটা পেপাৰৰ পৰা কাটি আনোতেও কি লাগিব ফাইন মোটৰ স্কিল লাগিব নহ'লে ৰেক্টেংগলটো বা চাৰ্কলটো কি হৈ যাব তেৰা বেকা হৈ যাব ঠিক আছে সো দিজ আৰ ফাইন মোটৰ স্কিল নিটিং ইজ অলসো ফাইন মোটৰ স্কিল সুইমিং ইজ এ গ্ৰছ মোটৰ স্কিল এতিয়া ফিজিক্যাল গ্ৰোথ এণ্ড ডেভেলপমেণ্ট ফলো ডেছ এণ্ড ডেছ প্ৰিন্সিপল এইকেইটাত যদি আমি চাওঁ গ্ৰোথ এণ্ড ডেভেলপমেণ্টে কি প্ৰিন্সিপল ফলো কৰে আমি দুটা প্ৰিন্সিপল পঢ়িছিলোঁ এটা হৈছে চেফালোকৰ্ডাল প্ৰিন্সিপল ঠিক আছে চেফালোকৰ্ডাল প্ৰিন্সিপল আমি পঢ়িছোঁ আন এটা হৈছে প্ৰক্সিমোডিষ্টেল প্ৰিন্সিপল আমি পঢ়িছোঁ ঠিক আছে প্ৰক্সিমোডিষ্টেল এই দুটা প্ৰিন্সিপল আমি পঢ়িছোঁ প্ৰিন্সিপল অফ ডাইৰেকশ্যন চেফালোকৰ্ডাল প্ৰিন্সিপল সি কি বুজায় হেড টু টো তাৰমানে কি যেতিয়া বাচ্চা এটা ডেভেলপ হয় কেতিয়াৰ পৰা আমি ধৰিছোঁ পেটত থকাৰ পৰা গৰ্ভাৱস্থাৰ পৰা গৰ্ভত যেতিয়া বাচ্চাটো থাকে প্ৰথমতে তাৰ হেডটো ডেভেলপ হ'ব লাহে লাহে তাৰ বডিবোৰ ডেভেলপ হ'ব মানে সদায় ডেভেলপমেণ্টৰ ডাইৰেকশ্যনটো ওপৰৰ পৰা তললৈ হ'ব ঠিক আছে তাৰ সেই প্ৰিন্সিপলটোক চেফালোকৰ্ডাল প্ৰিন্সিপল বুলি কোৱা হয় প্ৰক্সিমোডিষ্টেল প্ৰিন্সিপল মানে ফ্ৰম চেণ্টাৰ টু আউটৱাৰ্ড ঠিক আছে ফ্ৰম চেণ্টাৰ টু আউটৱাৰ্ড বাহিৰলৈ বা টু মানে পেৰিফেৰি মানে কি পেৰিফেৰি মানে ইয়াৰ বাহিৰ সাইড পি ফৰ পেৰিফেৰি পি ফৰ প্ৰক্সিমোডিষ্টেল তেনেকৈ মনত ৰাখিলে হ'ল সো চেণ্টাৰৰ পৰা বাহিৰলৈ যিটো যায় বা ইনাৰ টু আউটাৰ কেনেকৈ ডেভেলপ হয় প্ৰথমতে স্পাইনেল কৰ্ডডাল ডেভেলপ হ'ব যিটো নেকি চেণ্টাৰত থাকে লাহে লাহে তাৰ বডিটো ডেভেলপ হ'ব লাহে লাহে হাত ভৰিবোৰ যোনবোৰ বাহিৰ ফালে থাকে সেইবোৰ দেৰিকৈ ডেভেলপ হ'ব ঠিক আছে এটাটো হৈছে মাথাৰ আগত ডেভেলপ হ'ব মাথাৰ পৰা বাঢ়ি আহিব আনটো হৈছে চেণ্টাৰ এৰিয়াটো আগত ডেভেলপ হ'ব মাজৰ অংশটো বাহিৰ অংশটো লাহে লাহে আগুৱাই ডেভেলপ হ'ব দিছ ইজ প্ৰক্সিমোডিষ্টেল এনেকৈ ডেভেলপ হয় বাচ্চা এটা ঠিক আছে অ'কে তো ইয়াত কোনটোৰ লগত মিলিব অপশ্যন 2ত মিলিছে চেফালোকৰ্ডাল টপ ডাউন মানে হেড টু টো আৰু প্ৰক্সিমোডিষ্টেল মানে ইনাৰ টু আউটাৰ ক্লিয়াৰ হৈ গৈছে ঠিক আছে নেক্সট প্ৰশ্ন ফালে আগবাঢ়িছোঁ কি কৈছে The physical development of children is important as it also influences a child's social and cognitive development. So developmentor various aspect আছে যেনেকৈ physical development সি কি বুজাব গ্ৰোথ হোৱাটো বুজাব আমাৰ অংগসমূহৰ ভাল এটা ডেভেলপমেণ্ট বুজাব লগতে সি মটৰ স্কিলসমূহ বুজাব আমি খোজ কাঢ়িব পৰা চাইকেল চলাব পৰা লিখিব পৰা এই আটাইবোৰ মটৰ স্কিল এতিয়া ছ'চিয়েল ডেভেলপমেণ্ট আমি ধৰিব পাৰিছোঁ কগনিটিভ ডেভেলপমেণ্ট ইজ দ্য মেণ্টেল ডেভেলপমেণ্ট ব্ৰেইনৰ বিকাশ ব্ৰেইনত কি ব্ৰেইনৰ বিকাশ বুলিলে ইমেজিনেশ্যন থিংকিং লজিক সেই আটাইবোৰ
মেথমেটিক্যাল অপাৰেশ্যন সেই টাইপৰ কগনিটিভত পৰিব এতিয়া ডেভেলপমেণ্টত সদায় আমি পঢ়ো যে ডেভেলপমেণ্টৰ এছপেক্টবোৰ ইটো আনটোৰ লগত ৰিলেটেড হয় ঠিক আছে ইয়াত সেইটো কথাই কৈছে যে ফিজিক্যাল ডেভেলপমেণ্ট অফ চিলড্ৰেন ইজ ইম্পৰ্টেণ্ট ফিজিক্যাল ডেভেলপমেণ্টৰ ইম্পৰ্টেণ্ট কিহৰ কাৰণে কাৰণ ই ছ'চিয়েল আৰু কগনিটিভ ডেভেলপমেণ্টতো ইনফ্লুৱেঞ্চ পেলায় মই যদি বেমাৰী হয় মোৰ যদি ফিজিক্যাল ডেভেলপমেণ্ট ভাল নহয় তো মোৰ বেলেগৰ লগত কথা পাতিব মন যাব নেকি মন নাযাব মানে মোৰ ছ'চিয়েল ডেভেলপমেণ্ট অলৰেডি উইক হৈ যাব মোৰ যদি বেমাৰ হৈ আছে মই লজিকেল থিংকিং কৰিব পঢ়া পাতি কৰিব গণিত এটা কৰিব মন যাব নেকি নাযাব তাৰমানে কি মোৰ কগনিটিভ ডেভেলপমেণ্টত সি প্ৰভাৱ পেলাইছে সেইকাৰণে ফিজিক্যাল ডেভেলপমেণ্ট ইজ অলছ' ইম্পৰ্টেণ্ট কাৰণ সি বাকী এছপেক্টবোৰতো প্ৰভাৱ পেলায় ইজ দিছ ট্ৰু য়েছ ইট ইজ ট্ৰু তাৰ ৰিজনটো কি কৈছে যে অল এছপেক্টছ অফ ডেভেলপমেণ্ট আৰ ইণ্টাৰ ৰিলেটেড সেইটো কথাই মই যিটো ক'লোঁ যে ডেভেলপমেণ্টৰ যিমান বেলেগ বেলেগ এছপেক্ট আছে চব এটা আনটোৰ লগত ৰিলেটেড হয় ক্লিয়াৰ এণ্ড গ্ৰেটলি ইনফ্লুৱেঞ্চ ইচ আদাৰ আৰু ইটোৱে আনটোৰ ওপৰত প্ৰভাৱ পেলায় তো ৰিজন ইজ অলছ' ট্ৰু চ' both are true and R is the correct explanation of A. Option 1 is the right answer. Clear? Next agbaru. The principle does suggest growth follows a pattern beginning from head and then proceeding to the rest of the body. Alop agot jetu ami discuss korilu head or pora start hoy tor phale jabo. This is cephalocaudal principle. At which stage are children able to participate in games with rules? Alop agot itu ami discuss korisu. Hobo? Develop their athletic abilities. Logical thought process also increases, though it is restricted to concrete experiences. So, বাকিখিনিটো বাদ দিলেও যদি আমি লজিক্যাল থট প্ৰচেছৰ কথা কওঁ গেমছ উইথ ৰুলছৰ কথা কওঁ কেতিয়া বাচ্চা এটা গেমছ উইথ ৰুলছ বুজি পোৱা হয় লজিক্যাল থট কেতিয়া আহে যেতিয়া মিডিল চাইল্ডহুড বা লেটাৰ চাইল্ডহুডত থাকে হ'ব ঠিক আছে এতিয়া কি কৈছে লগতে যে অলদো ইট ইজ ৰেষ্ট্ৰিক্টেড টু কংক্ৰিট এক্সপিৰিয়েঞ্চেছ কংক্ৰিট মানে কি সি সেই লেটাৰ চাইল্ডহুডত বা মিডিল চাইল্ডহুডত লজিক্যাল থট ঠিকে আহে কিন্তু কিছুমান হাইপথেটিক্যাল কথা যোনবোৰ আমি দেখা নাপাওঁ ইমেজিন কৰি কৰি হায়াৰ ষ্টাডিজত কি হয় বেছিভাগ আমি কেনেকুৱা ষ্টাডি কৰোঁ যোনটো আমি দেখা নাপাওঁ হাইপথেচিছ কিবা এটা ধৰি লওঁ সেইটোৰ ওপৰত ইমেজিন কৰি কৰি বস্তুটো সেইবিলাকক কি বুলি কয় এবষ্ট্ৰাক্ট থিংকিং বুলি কয় কি কয় এবষ্ট্ৰাক্ট থিংকিং বিমূৰ্ত যিটো আমি নেদেখাকৈ পঢ়ি আছোঁ ঠিক আছে এবষ্ট্ৰাক্ট থিংকিং তো এই সময়ছোৱাত থিংকিংবোৰ কেনেকুৱা হয় কংক্ৰিট হয় যিটো আমি দেখা পাইছোঁ চুই চাব পাৰিছোঁ টাচ কৰিব পাৰিছোঁ আমাৰ এক্সপিৰিয়েঞ্চ কৰিব পাৰিছোঁ সেইবোৰ লাৰ্ণিং আমাৰ বেছি ফাষ্ট হয় এইখিনি সময়ত এবষ্ট্ৰাক্ট থিংকিং তেনেধৰণৰ এইটো সময়ছোৱাত ডেভেলপ নহয় বুজি পাইছোঁ এবষ্ট্ৰাক্ট থিংকিং কেতিয়া ডেভেলপ হয় এডলচেঞ্চ পিৰিয়ডত ডেভেলপ হয় সেইকাৰণে চাব এডলচেঞ্চৰ কাৰিকুলামবোৰ কেনেকুৱা থাকে যদি আমি ছায়েন্সখন চাওঁ ছায়েন্সত কি থাকিব অণু পৰমাণু এটমছ মলিকিউলছ দেখা পাম নেকি দেখাটো নাপাওঁ তাক টিচাৰে বুজাই মেলি কিবা কৰি কনভিন্স কৰি দিব এটমছ কেনেকুৱা মলিকিউলছ কেনেকুৱা বাট মিডিল চাইল্ডহুডত যিহেতু এবষ্ট্ৰাক্ট থিংকিং ডেভেলপ নহয় দেখা নোপোৱা বস্তু এটা যিহেতু আমি তাক ফিল কৰিব নোৱাৰোঁ সেইকাৰণে এই সময়ছোৱাত চিলেবাছত সেই এটমছ মলিকিউলছবিলাক জেনেৰেলি ইনক্লুড কৰা নহয় হ'ব নেক্সট which domain of child development deals with affective component affective মানে আমি কি কৈছো affective মানে হৈছে ইমোশন জেনেৰেলি যদি ব্লুমছ টেক্সনমি বুলি এটা টপিক আমি পাম পিছত সেইটো যদি পঢ়ো ব্লুমছ টেক্সনমি তিনিটা ডমেইনৰ ওপৰত কৈছে ফিজিক্যাল কগনিটিভ আৰু এফেক্টিভ ডমেইন এফেক্টিভ মানে কি বুজাইছে ইমোশনাল যিটো এছপেক্ট সেইটোৰ কথা বুজাইছে হ'ব এফেক্টিভ মানে ইমোশনাল এছপেক্টটো effective component of child's personality her feeling towards people objects and surroundings so feeling or kotha koise kar proti manuhor proti kenekwa feeling bibhinno objector proti je etu bostu bahut kisuman namar bostu thake na jetule ami bahut emotional hoy surrounding or proti poribek tu kenekwa amar bhal lagise laga nai poribek tu ami kenekwa feel korisu all these are kuntu domain ot ahibo obviously emotional domain ot ahibo thik ase proshnote uttor diar nisna hoise etu obviously কত আহিব ইমোশনাল ডোমেইনত আহি যাব নেক্সট প্ৰশ্নৰ ফালে আগবাঢ়িছো ঠিক আছে কি কৈছে ইন দা কনটেক্সট অফ ফিজিক্যাল ডেভেলপমেন্ট চিলড্ৰেনে কি একুয়াৰ কৰে ইয়াত কি আছে অপচনত গ্ৰছ মটৰ স্কিল ফাইন মটৰ স্কিল আছে সো গ্ৰছ মটৰ স্কিল যেটো হয় ওয়াকিং ন ৰানিং সুইমিং গ্ৰছ মটৰ স্কিলবোৰ আগতে এচিভ হয় ফাইন মটৰ স্কিলবোৰ দেৰিকে এচিভ হয় ফাইন মটৰ স্কিলত কি লাগে নিখুঁতভাৱে বস্তুটো হি ওয়াকিং কৰিলে নহব তার এটা নিখুঁত সেই এটা আহিব লাগিব ঠিক আছে সি অকল হাতখন লৰালে নহব সি জোতাৰ ফিটাটো মাৰিব পাৰিব লাগিব তো ফাইন মটৰ স্কিলত সেই বস্তুবোৰ আহি যায় সি হাতখনে লৰচৰ কৰিলে নহব সি ধুনীয়াকৈ আখৰবোৰ লিখিব লাগিব সো দিজ আৰ ফাইন মটৰ স্কিলছ প্ৰথমতে গ্ৰছ ডেভেলপ হ'ব সি যে হাতখন লৰাব পাৰিব পিছত ফাইন ডেভেলপ হ'ব কণ্টেম্পৰেৰী থিওৰিজ অফ চাইল্ড ডেভেলপমেণ্ট ভিউ চিলড্ৰেন এজ
কন্টেম্পৰেৰী থিয়ৰি সমসাময়িক বৰ্তমান যোনবোৰ থিয়ৰি চলি আছে চিলড্ৰেনক কেনেধৰণে চাই ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো হা এই বস্তুটো ইম্পৰ্টেণ্ট এই কুৱেশ্যনটো কেনেকৈ চিলড্ৰেন এজনক চাই তো আমি যদি অলপ ভাবো যে প্ৰথম অপশ্যন ৱাইজ যদি আমি চাই যাওঁ কি কৈছে চিলড্ৰেনক কেনেকৈ চাই বোলে চিলড্ৰেন এটা ব্লেংক স্লেট হয় স্লেট মানে কি ফলি চিলড্ৰেন কেনেকুৱা চিলড্ৰেন এটা ব্লেংক স্লেট এখন ব্লেংক ফলিৰ দৰে who can be totally molded as per the environment so environment তুমি তাক যদি ভাল দিয়া তাক totally mold কৰিব পাৰিবা shape দিব পাৰিবা as desired ঠিক আছে so children সদায় blank slate ৰ নিচিনা বুলি কৈছে আৰু তাক তুমি shape দিব পাৰিবা বুলি কৈছে is this true this is wrong children কেনেকুৱা children already innate capability কিছুমান from heredity বংশানুক্ৰমিকভাৱে কিছু innate capability কিছু already ভিতৰত লৈ আহে আমি এনভায়ৰনমেন্টে পজিটিভ এনভায়ৰনমেন্ট দিলে তাক আমি শেপহে দিব পাৰো ধুনীয়াকে ঠিক আছে বাট অলৰেডি হি কেতিয়াও ব্লেংক স্লেট নহয় ব্লেংক নহয় তাত কিবা কিবি অংকন কৰাই আছে তাক আমি আৰু ভালকে অংকন কৰিব পাৰো থ্ৰু এনভায়ৰনমেন্ট থ্ৰু গুড এনভায়ৰনমেন্ট ভাল এনভায়ৰনমেন্ট কনডিউচিভ এনভায়ৰনমেন্ট সো দিস স্টেটমেন্ট ইজ ৰং বুজি পাইছো ক্লিয়াৰ হৈছে ঠিক আছে নেক্সট স্টেটমেন্টৰ ফালে আমি যাওঁ নেক্সট স্টেটমেন্টটো কি কৈছে এক্টিভ পাৰপাসফুল বিং হু কন্ট্ৰিবিউট substantially to their own development এটোৰ বিষয়ে মই কৈ আছো তলৰ দুটা আগত কৈ লওঁ যে having an innate plan innate মানে কি এই যেটো আমি ভিতৰৰ পৰা হেৰিডিটিৰ পৰা যে কিবা এটা লৈ আহিছো আমাৰ ভিতৰত এটা হেৰিডিটিৰ পৰা প্লেন এটা আছে ঠিক আছে ব্ল্যাঙ্ক নহয় হেৰিডিটিৰ পৰা বংশানুক্ৰমিকভাৱে innate potential অলপ আমি লৈ আহিছো for orderly growth that cannot be changed কৈছে যে গ্ৰোথৰ কাৰণে আমি এটা innate হেৰিডিটিৰ পৰা এটা প্লেন এটা লৈ আহিছো তাক বোলে আমি চেঞ্জ কৰিব নোৱাৰো দিস ইজ অলসো ৰং হেৰিডিটিৰ পৰা আমি লৈ আহো ঠিকে বাট এনভায়ৰনমেন্টত আমি সেই বস্তুটো তাৰ ওপৰত আৰু অলপ কাম কৰি কেনে তাক আমি চেঞ্জ কৰিব পাৰিম ঠিক আছে খেলা ধূলা বেছি কৰিলে হয়তো মই অলপ বেছি উখ হ'ম চেঞ্জ অলপ কৰিব পাৰিম that cannot be changed this is wrong হ'ব হেৰিডিটিৰ পৰা বংশানুক্ৰমিকভাৱে ল'ৰা এজনে মেণ্টেল এবিলিটি ভাল লৈ আহিছে ঠিকে আছে সি যদি এক্সাৰসাইজে নকৰে এনভায়ৰনমেন্টত আহি কেনে তাৰ এবিলিটি ক'ত থাকিব সি মেণ্টেল এক্সাৰসাইজ কৰিব লাগিব পঢ়া শুনা সি কৰিব লাগিব ক্লিয়াৰ তো এনভায়ৰনমেন্ট আৰু হেৰিডিটি দুইটাৰে প্ৰভাৱ থাকে অকল হেৰিডিটি হলেও নহব fourth genetically programmed being who cannot do anything genetically programmed মানে again heredity পৰা ঠিক আছে চিলড্ৰেনক হেৰিডিটিৰ পৰা programmed হৈ আহে বুলি কৈছে আগৰ পৰা who cannot do anything to alter their own course of development তেওঁৰ ডেভেলপমেন্টটো চেঞ্জ কৰিবলৈ বেছি ভাল কৰিবলৈ বা কিবা কৰিবলৈ সি একোৱে কৰিব নোৱাৰে বুলি কৈছে যে যেনেকে প্ৰগ্ৰামড হৈ আহিব আগৰ পৰা সফটওয়্যাৰ এটা যেনেকে ইনষ্টল কৰা আছে যেনেকে প্ৰগ্ৰাম হয় যেতিয়া যি হ'ব লগা আছে তেতিয়াই হ'ব সি ডেভেলপমেন্টত বোলে তাৰ কোনো ৰোলেই নাই ইজ দিস ট্ৰু দিস ইজ অলসো নট ট্ৰু হয়নে এটো যদি ট্ৰু হলহেতেন আমি পঢ়া শুনা কিয় কৰিলো হয় পঢ়া শুনা আমি কিয় কৰি আছো টু ডেভেলপ যাতে আমি নিজক ডেভেলপ কৰিব পাৰো যেটো লৈ আহিছো ঠিকই আছে ভালে আছে তাকো যাতে আমি ভালকে শেপ দিব পাৰো সেইটো কাৰণে ঠিক আছে so this statement is also wrong these statements এই স্টেটমেন্ট কেইটা কি বুজাইছে অকল হেৰিডিটিৰ ৰোলটো বেছি এমফাসাইজ কৰিছে both heredity আৰু এনভায়ৰনমেন্টৰ ৰোল থাকে এতিয়া আমি 2 নম্বৰ স্টেটমেন্টত যাওঁ ইয়াত কি কৈছে 2 নম্বৰ স্টেটমেন্টত কৈছে যে এক্টিভ পাৰপাসফুল বিং চিলড্ৰেন এটাক এক্টিভ পাৰপাসফুল বিং বুলি কৈছে এক্টিভ পাৰপাসফুল বিং মানে এক্টিভ মানে সি নিজে বস্তু এক্সপ্লোৰ কৰিব পাৰে সি নিজে বস্তু এটা এক্সপেৰিয়েন্স কৰিব পাৰে এক্সপ্লোৰ কৰি এক্সপেৰিয়েন্স কৰি সি নিজে নিজৰ নলেজ কনস্ট্ৰাক্ট কৰিব পাৰে ঠিক আছে যাক কোৱা হয় কনস্ট্ৰাকটিভিজম থিওৰি সি নিজে নিজৰ নলেজ কি কৰিব পাৰে কনস্ট্ৰাক্ট কৰিব পাৰে ঠিক আছে যদি আমি তাক বস্তু এটা দিও সি এটো চাব এক্সপেৰিয়েন্স কৰিব তাৰ পৰা শিকিব তেনেকৈ সি নিজে নিজৰ নলেজ কনস্ট্ৰাক্ট কৰি ল'ব who contribute substantially to their own development আৰু নিজে নিজৰ নলেজ কনস্ট্ৰাক্ট কৰি কেনে হি নিজৰ own developmentত substantially contribute কৰিব পাৰিব ঠিক আছে this is the constructivism theory আৰু আজিকালি এইটোৱে ফলো কৰা হয় সেই কাৰণে আজিকালি টিচাৰছক কি বুলি কোৱা হয় ফেচিলিটেটৰ বুলি কোৱা হয় তাৰমানে টিচাৰে সুবিধাখিনি দি দিব ষ্টুডেন্টে তাতে এক্সপেৰিয়েন্স কৰি এক্সপ্লোৰ কৰি নিজে নিজৰ নলেজ কনস্ট্ৰাক্ট কৰি ল'ব ঠিক আছে টিচাৰে জাস্ট ৰাস্তাটোহে দেখুৱাই দিব সেই কাৰণে কোৱা হৈছে এক্টিভ পাৰপাসফুল বিং নিজে এক্সপেৰিয়েন্স কৰিব নিজে এক্সপ্লোৰ কৰিব হি পেসিভ নহয় টিচাৰে যি কৈ যাব হেতুৱে শিকিব তেনেকুৱা নহয় এনেকে শিশু এটাক আজিকালি চোৱা হয় অলপ এক্সপ্লেনেশ্যন আমি এটো চাই লওঁ কি কৈছে যে কন্টেম্পৰেৰী থিওৰিজ বুলিলে কাক বুজিম পিয়াজেৰ কথা আমি ডিসকাস কৰিছো ভাইগস্কিৰ কথা আমি ডিসকাস কৰিছো লগত আমি পিছত কেতিয়াবা ব্ৰনফিন ব্ৰেমাৰৰ কথাও ডিসকাস কৰি লম
তাহাঁতে চিলড্ৰেনক এক্টিভ লাৰ্ণাৰ হিচাপে চায়, পেছিভ ৰিচিভাৰ নহয়। আগত কি আছিল, টিচাৰে যি কয় ষ্টুডেণ্টে শুনিব লাগিব, পেছিভ ৰিচিভাৰ আছিল। এতিয়া এনেকুৱা নহয়, এক্টিভ লাৰ্ণাৰ। তেওঁলোকে কিউৰিয়চিটিটো প্ৰকাশ কৰিব, ঠিক আছে। They can explore, experiment and interact and also construct knowledge themselves. টিচাৰৰ ৰোলটো কি আজিকালি? টিচাৰ এক্ট এজ এ ফেচিলিটেটৰ, নট জাষ্ট ইনফৰমেশ্যন প্ৰভাইডাৰ। তেওঁ ইনফৰমেশ্যন প্ৰভাইডাৰ নহয়, তেওঁ ফেচিলিটেটৰ হয়। তেওঁ বস্তুখিনি ৰাস্তাটো দেখুৱাই দিব, কেনেকৈ ক'ত কি এক্সপিৰিয়েঞ্চ কৰিব পাৰে, কি ধৰণে কি কৰিব পাৰে, ঠিক আছে। বুজি পাইছোঁ আমি? অ'কে, কিমান মিনিটৰ ভিডিঅ' হ'ল আমি চাই লওঁ এবাৰ। 30 মিনিটছৰ ভিডিঅ' হৈছে। আই থিংক ফাৰ্ষ্ট ভিডিঅ' হিচাপে ইমানত ৰাখিলে হ'ব, ঠিক আছে। চ' ফাৰ্ষ্ট ইয়াতকৈ দীঘল নকৰোঁ, আপোনালোকৰ ৰেছপন্সখিনি অলপমান দিব, ৰেছপন্স দিব অলপমান কমেণ্টত। যদি ইয়ালৈকে চাইছে, স্পীড হৈছে, শ্ল' হৈছে, কি কথা কি নাই, কমেণ্ট এটা দি থৈ যাব, কেনেকুৱা পায় কি পায়। বাকী আমি কণ্টিনিউ কৰি যাম, ঠিক আছে। লগতে লাৰ্ণিং কিউবৰ আপোনালোকে এপ ভিজিট কৰিব পাৰে, অনলি পেডাগজি বেটছ জইন হ'ব পাৰে, নতুবা আমি LP আনিছোঁ। UPৰ বেটছৰ এতিয়ালৈকে আমি ছ'চিয়েল চায়েন্সটো অনা নাই, ঠিক আছে। অলপ টাইমৰ যিহেতু শ্বৰ্টেজ, কেইবাটাও বেটছত দিব লাগিব নহয়, সেইকাৰণে ছ'চিয়েল চায়েন্সটো অনা নাই। যদি কোনোবা D.El.Edৰ ষ্টুডেণ্ট চাই আছে, LP বেটছ জইন কৰি ল'ব পাৰে, বা B.Edৰ ষ্টুডেণ্টছ হ'লে বৰ্তমান অনলি পেডাগজি বেটছ জইন কৰি ল'ব পাৰে। অনলি পেডাগজি বেটছত ফিজটোও কমি আহিব। চ' দেটছ অল ফৰ টুডে। থেংক ইউ ছ' মাছ। পুনৰ লগ পাম। বাকী কমেণ্ট এটা ডেফিনেটলি দি যাব, ঠিক আছে। আৰু সম্পূৰ্ণ চিৰিজটো চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, এৰিছোঁ।